এতিয়া তেখে আমি নবীন শর্মা স্যারের কাছে আহো। স্যার, এই যে আধ্যাত্মিকতা আর ধর্মীয় চিন্তা, এই দুটা প্রসঙ্গ আমার লোক সংস্কৃতিত, সামগ্রিকভাবে লোক সংস্কৃতিত এই বস্তু দুটা কত কেনেকে সন্নিবিষ্ট হয়ে আছে বা সন্নিহিত হয়ে আছে, আর ইয়াত এই লোক জীবনের লগত আমি ধর যেটা আমার আর্যতরে হোক বা আর্যজন আর্য ভিন্নই হোক বা আর্য মূলরে হোক, সমগ্র রাইজরে মানে ইয়াত একটা নিজস্ব একোটা যোগদান আছে। গতি ইয়াত এই প্রসঙ্গত আমি যেটা সাংস্কৃতিক জীবন চিন্তার কথা লোক, তাত এই আধ্যাত্মিকতার আর ধর্মীয় চিন্তা কত কেন সুমাইছে, বিশেষকে ভারতের লগতে অসম আর অসম প্রান্তত আমার একটা বৈচিত্র্যপূর্ণ ঠাই অসম, যেহেতু ইয়াত আমার আর্য ভিন্ন গোষ্ঠী সমূহ বিভিন্ন আছে, গতি ইয়াত এটা মানে যে বর্ণাঢ্য যে সাংস্কৃতিক জীবন চিন্তা, তাতে এই আধ্যাত্মিকতা আর ধর্মীয় চিন্তাটা কত কেন সুমাই আছে, বিশেষকে বসন্ত উৎসব, কারণ আমি অকল বিহুটকে আমি বসন্ত উৎসব বলে কলে ভুল হব, কারণ ইয়াত আমার যেখানি জনগোষ্ঠী আছে সকল মানে গোটেই বসন্তকালীন আমার যে সময় এপ্রিল মাহর পর মে মাহলকে এই গোটেই মাস জুড়ে পেলে বিভিন্ন জনগোষ্ঠীর মাজত বিভিন্ন নামত বিহু, বিহুটো বিভিন্ন নামত আমি সামগ্রিকভাবে আমি বসন্ত উৎসব বলে কো, এই বস্তুটা মানে এই অনুষ্ঠানটা মাজত চলে বিভিন্ন পরম্পরার বিশ্বাসে, আপনি এই বিষয়ে কি কব পারে স্যার? কথা হল যে সংস্কৃতি সদায় স্থবির নয়, গতিশীল গতিশীল। এটা আমার সমাজখন সমাজের আধেয় সংস্কৃতির আধেয় হল সমাজ, আমার ভারতীয় সমাজে হোক বা অসমীয় সমাজে হোক বা আমার দরং সমাজে হোক বা কামরূপর সমাজে হোক, আজি পঞ্চাশ বছর আগর যখন সমাজ আছে সে সমাজ নাই। এটা উদাহরণস্বরূপে আগর লড়া ছালী লড়াবিলাকে সদায় ধুতিকে পিন্ধিছিল, আজি তো ধুতি কমনি নিপিন্ধে, আজিকালি বিশেষ উৎসব পার্বণ উৎসব তো বেলেগ কথা, ইন জেনারেল সাধারণত নিপিন্ধে, প্যান্ট পিন্ধে, আর ছোৱালী বিলাক মেখেলা চাদর পিন্ধে বাদ দিলে অন্য না হয় জানো, বিভিন্ন ইন জেনারেল আজিকালি এনেকে সকলতে যায়, কিন্তু এই পরিবর্তনটা হল কিয়, এই আহিছে এই যে আমি ইংরেজ পিপুল সকল আহিল ইংরেজের বেশভূষা বা আচার অনুষ্ঠান ভাষা আমি ইত্যাদি গ্রহণ করে খাওয়া লওয়া, এটা লাঞ্চে খায় ৰাতিপুৱাৰ ভাত নাখায় নহয় জানো, দুপৰীয়াৰ ভাত নাখায়, এইবিলাক ইংৰাজীতে চব চলিছে, ভাষাও চলিছে, অসমীয়া ভাষাৰ মাজতে দুটা এটা শব্দ কয়, ইংৰাজী ভাষাই চলিছে, ল'ৰা ছোৱালীবিলাকৰ এতিয়া কি হৈছে যে আমাৰ ছোৱালী বামুণৰ ছোৱালী পঢ়িব গৈছে, গৈ তাতেতো একেলগে থকা কৰিছে বা আন এটা ছোৱালী গৈ একেলগে থকা কৰিছে এজন ল'ৰাৰ লগত, ল'ৰাৰ পাছত ল'ৰাই কিছুদিনৰ মূৰত তেনেকৈ বিয়া পাতি দিছে, এই এনেকৈতো সংস্কৃতিটো হৈছে, এতিয়া এইটো সংস্কৃতি বেয়া বুলি ক'বা নেকি, এইটোতো বেয়া ক'ব নোৱাৰি। এটা আধুনিক যুগটো, আধুনিক যুগ আর প্রাচীন যুগের কথাটা বেলেগ আছে, মানুষ চিন্তা চর্চাটাও বেলেগ আছে, আর ধর বেদত কিবা লেখা আছে অমুকত লেখা আছে, বেদটো এটা আর কিছু মানে একশ্রেণীয় হয়তো পালন করে, বাকিবিলাকে আজিকালি বেদ বেলেগ বেলেগ বেদু রচনা হয়েছে আধুনিক যুগের বেদ নহয় জানো, এটা গতি কথাটো হল এটা নির্দিষ্ট একটা পরিমাপর মাজত গোটেবিলাক আনিব নোৱাৰি, আজিকালি পরিবর্তন হয়েছে, পরিবর্তনটা আহিছে, আগতে আমার মানুষবিলাক তো স্থবির সমাজ এখনত আছিল, এতিয়া মানুষ এতিয়া গোটেই পৃথিবীত মানে সরকার হল মানুষ গোল বেলেগ ঠাইলৈ আহিছে, গোলকীয় গাঁও এটা হয়েছে এতিয়া তাতে, গতি সংস্কৃতি তো আমি এতিয়া বহাগ বিহু পালন করছো হয়, কিন্তু বহাগ বিহুটোই যে আমার সকল সর্বস্ব এনেকুৱা নহয়, তেনে কাতি বিহুটো হয়েছে এতিয়া আর বুঝবছে ভোগালী রঙালী কি মানে হেৰি বহাগী মেলা, বগী মেলা তো বহাগী বিদায় এইবিলাক তো আগতে আছিল হয় জানো, এটা হয়েছে এটা বহাগী কই বিহাগর কীর্তত কই বিহু কথা তো আর বেলেগ বেলেগ হয়ে উঠেছে, এটা লড়া ছোৱালী পোশাক পাতিও বেলেগ হয়েছে স্যার, এই যে হেৰি বিহু আদরা আর বিহু মানে বিহু রুয়া এনেকা এই যে কৃত্য, এই স্যার আমি সামগ্রিকভাবে গোটেই মানে বসন্ত উৎসব বলে আমি ধরে পেলে বসন্ত উৎসব, এই তিন মাহে মাহে আসলে আমার তাত ছয়টা ঋতু দেখা নাপায়, চারিটা ঋতুহে দেখা পায় আসলে, আমি যদি সংস্কৃত পরম্পরার পর আমি ছয়টা ঋতুর কথা কইছো, কিন্তু আসলে চারিটা ঋতুহে স্পষ্ট হয়ে পড়ে, গতি এই বিহু রোয়া কথা তো আগতেও আছিল, এটা উজনি বিহু তো আসলে উজনি অসমের বস্তু, এটা নামনিলে নামি আহিছে, কিন্তু উজনিতে বেশি পালন করা হয়েছিল, আমি তো আসলে আমি পালন করেছিল বিশেষকে মাঘ বিহুটো, আর উজনিত বিশেষকে আরম্ভ হয়েছিল ভোগালী বহাগ বিহুটো, এটা বিহু গীত গোয়া তার বিহুমান দিয়া
ইত্যাদি ইত্যাদি কথাবিলাক উজনিৰ পৰা আহিছে এইবিলাক উজনিত মানে পৰম্পৰাটো বেছি মানে প্ৰচলিত তাতে হৈছিল আৰম্ভ হৈছে বিহুটো আচলতে এইটো হেৰি নহয় শাস্ত্ৰীয় উৎসৱো নহয় বা নৃত্যও নহয় লোক সমাজৰ পৰা সৃষ্টি হৈছিল এতিয়া আহি আহি গোটেই ৱৰ্ল্ড লোকে সামৰিছে পৃথিৱী সামৰিছে বিহু সাৰিবলৈ আছে মানুহ অসমীয়া মানুহ য'ত আছে তাত বিহু আছে নৃত্যও আছে মাঘ বিহু তাতে হেৰি হৈছে পালন কৰে পিঠা চিঠা খায় লগ ভাত খায় কাতি বিহুটো এনেকৈ কৰে এতিয়া এতিয়া গোলকীকৰণটো হৈ গৈছে গোটেই পৃথিৱীৰে হৈ গৈছে এতিয়া এটা এটা নিৰ্দিষ্ট ভৌগোলিক পৰিসীমাৰ ভিতৰত আমাৰ সংস্কৃতি নাথাকে মানুহৰ লগে লগে সংস্কৃতি হৈ যায় এতিয়া আমাৰ যায় এতিয়া ধৰা মানুহ গৈ কলিকতাত কলিকতাতো বিহু খেতি পাতিছিল বহাগ বিহু মাঘ বিহু কাতি বিহু ইত্যাদি বা এতিয়া দক্ষিণ ভাৰততো তেনেকুৱা কৰে আৰু পৃথিৱীত আমাৰ ল'ৰা ছোৱালী গৈছে লণ্ডনলৈ গৈছে আমেৰিকাৰ বিভিন্ন ঠাইলৈ গৈছে তেওঁ বিহু পাতিছে খাইছে গতিকে এটা এটা নিৰ্দিষ্ট পৰিসীমাৰ ভিতৰত ই আবদ্ধ নহয় এতিয়া গোলকীকৰণটো আহি পৰিছে যেনেকৈ খোৱা লোৱাটো গোলকীকৰণ হ'ল এতিয়া মানুহে বিয়াই সবাহে যিটো আমাৰ আগৰ আছিল এইটোতো এতিয়া এইটো এতিয়া নাই এতিয়া হোটেলত দিলে তেতিয়া খাই আহিল নিজৰ ঘৰত যেনেকৈ একেতে মাতিনি চোতালত তেনেকৈ ভোজ খুৱাইছিল বা জলপান খুৱাইছিল সেইটো আৰু উঠি গ'ল মানুহে নকৰে এতিয়া এখন মানে কমন প্লেচত সকলোৱে কৰে তাতে আৰু তাতে অৰ্ডাৰ দিয়ে যে ইমান মানুহে ভাত খাব তোমালোকে বনাবা কোনে ৰান্ধিছে কি কৰিছে সেইটো আমি নাচাওঁ খাওঁ নহয় জানো গতিকে আগৰ যিটো মানে আপোনাৰ বিশুদ্ধতাটো আছিল পিউৰিটিটো আছিল সেইটো এতিয়া নোহোৱা যেন হৈছে ছাৰ এই যিটো খাদ্যাভ্যাসৰ কথা যিটো ক'লে আপুনি এই আমি এই অসম প্ৰান্তত ভাৰতৰ বিভিন্ন প্ৰান্তত বসন্ত উৎসৱ উদযাপিত হয় তাত অসম প্ৰান্তত আমাৰ যি জনগোষ্ঠী ভাই ভনীসকল আৰু যিখিনি অসমীয়া ভাষী যিসকল আৰ্য কইনাটো লৈ অহা নাছিল ইয়াৰ পৰা বিয়া কৰাইছিল নহয় জানো গতিকে আমিও এতিয়া আমাৰ ফোৰ ফাদাৰ্ছ হয়তো এৰিয়া নাছিল আমি আমাৰ মুখ চুখ বিলাক বা আমাৰ বডি ষ্ট্ৰাকচাৰ বা কথা কোৱা ভংগী বা তৰকাৰী চৰকাৰী খোৱাবিলাক চব ট্ৰাইবেল এনিমেল এতিয়া মাছ পুৰি খাওঁ এইটো এইটো মানে আৰ্যসকলেতো মাছ নাখাইছিলে মঙহ নাখাইছিলে আমি মাছ পুৰি খাওঁ মাছ পাতত দি খাওঁ নহয় জানো মাছ জকাই খাওঁ জকাই খোৱাটো বুজিছেনে চালনীত দি জকাই খাওঁ নহয় জানো তিৱ আছবিলাকৰ দেখা যায় কি এটা চুঙাত পিঠা চুঙা যেনেকে কৰে সৰু মাছবিলাকো তাতে ভৰাই দিয়ে ঢিপুৰি দিয়ে সেনেকেতো আমি খাওঁ খাইছোনে নাই গতিকে এতিয়া আৰ্য বুলি আমি হয়তো কওঁ কিন্তু আৰ্যৰ আচাৰটো এতিয়া সম্পূৰ্ণভাৱে নাই পৰিৱৰ্তন এইটো মানে এইটো আচলতে আমাৰ এটা মানে এটা উত্তৰ পূব প্ৰান্তৰ বিশেষকৈ অসম অসম প্ৰান্তৰ বিশেষকৈ এইটো এটা বৰ বিশিষ্ট দিশ কিন্তু আমাৰ সাংস্কৃতিক জীৱন চিন্তাতে হওক ধৰণৰ বৈচিত্ৰ্যৰ মাজত ঐক্য যিটো ভাৰতবৰ্ষৰ ক্ষেত্ৰত আমাৰ সামগ্ৰীভাৱে যিটো বৈচিত্ৰ্যৰ মাজত ঐক্য বুলি যিটো কথা কওঁ সেইটো আমাৰ উত্তৰ পূব ভাৰতৰ অসম প্ৰান্তত কিন্তু সেইটো একেবাৰে মানে আখৰে আখৰে আমি এতিয়া আমি কোনোদিনে আমি যে বৰ্ণ হিন্দু সহনশীলতাটো অতি বেছি হ'ব বিভিন্ন কাৰণত অকণ আৱেগিক হৈ যাব পাৰে সময়ে সময়ে কিন্তু ভাৰতৰ অন্য প্ৰান্তৰ তুলনাত এইটো অঞ্চলৰ মানুহৰ সহনশীলতা আৰু ৰজা মহাৰাজাবিলাকো আছিল কি তেওঁলোকে দুটা পক্ষ ৰক্ষা কৰিছে নৰনাৰায়ণে তেওঁ আচলতে একদম বড়ো মানুহেই বড়োহে আছিল বিশ্বসিংহৰ বংশধৰ আৰু তেওঁ ট্ৰাইবেলটো কালটো ৰাখিছিল সংস্কৃতি আৰু এৰিয়ান কালচাৰটোও ৰাখিছিল দুটাই আছে তেওঁৰ দ্বৈতত কাৰণে ৰজা আচলতে তেনেকুৱাই হ'ব লাগিব নহয় জানো ৰক্ষা কৰিব লাগিব গতিকে আমাৰ আইহঁতে কি পিন্ধিছিল বুকুত পিন্ধা এখন মেখেলা পিন্ধিছিল ঘৰত বোৱা তাৰপিছত কি হৈছিল তামোল খাইছিল খুব তামোল খাইছিল গোটেই ট্ৰাইবেল মানুহবিলাকেতো তামোল খায় চোনটো কিহৰ খাইছিল চোনৰ যে জোনাই শামুক আছে নহয় জানো সেইবিলাকে খাইছিলো আমি বা তামোল খুন্দি খোৱা যেনে এতিয়া থেকেৰাত পুঠি কৰা নহয় জানো বা এনেকে মাছ জকোৱা মাছ জকাই খাইছিল মাছ বিন্ধি দি খোৱা পাত হেৰি দি খোৱা আধ্যাত্মিকতা আৰু ধৰ্মীয় চিন্তা
এই আমার এই অসম প্রান্তত আমি ভারতের তেখেত স্যার দেব শর্মা স্যারে আমাক অল্প বিস্তৃতভাবে স্যার কথাখিনি আলোচনা করলে এটা আপনি অসম প্রান্তত আমার যেহেতু ইয়াত আর্যই হোক অনার্যই হোক আর্যতর অর্থাৎ আর্যতর আমার বিভিন্ন মানে লোকর ইয়াত সংমিশ্রণ ঘটিছে তেওঁলোকৰ মাজত সমিল মিলেরা সবে বাস করে থাকে আর সেইকাৰণে আমি যেটা আমার বসন্ত উৎসব আমি এনে কিছুমান হয়তো ধর্ম কৃত্য দেখো যত মানে আমার ধর্মীয় চিন্তাও হয়তো তার সুমায় আছে আর কোথাও আধ্যাত্মিকতাও আধ্যাত্মিকতার প্রলেপ আছে নেকি বারো মানে আমার যেখানে জনগোষ্ঠীয় সমাজত আমার সর্বসাধারণের ধর্ম আর আধ্যাত্মিকতার ভিতরে পার্থক্য তো করব নোয়ারে এইবার পড়াশোনা থাকা বিলাকে এটা সংস্কৃত পড়া মানে যত দর্শন পড়িছে বুঝিব কিন্তু আমার ক্ষেত্রে মানে আমার আসলে হল কি আমি এটা দেবতা ক্ষমা করো এটা বিশেষকে ইয়াতে বাথৌ বা বাথৌ প্রায় ইয়াত প্রধানত আমার জনগোষ্ঠীয় সমাজত বিশেষকে ভগবান শিবর শিব যিমান কিটা আছে জনগোষ্ঠী শিবই আর আমি বিলাকে শিব করো হয় আমি যেবিলাক নন এরিয়ান কি কি আমি এরিয়ান বলে কইছো কিন্তু তেওঁলোকে শিবকে পূজা করে বেশিকে এরিয়ান নন এরিয়ান তো আমার অসম ক্ষেত্রে করব নয় হয় আমি ইয়াত এটা করা তান নয় জানো মুখ বহুতে নন এরিয়ান বলে কব মই যেহেতু নাকটো পেটা নহয় জানো মুখখনো বহল তেতিয়া মোক নন এরিয়ান বুলি যদি চাওঁ যদি আমি যদি নৃতত্বৰ ফালৰ পৰা যদি চাওঁ অ মোৰ পিতা বা মোৰ ফৰফাদাৰ যেতিয়া হেৰি পৰা আহিছিল পাঞ্জাৱৰ পৰা আহিছিল তেতিয়া লগতে কইলাটো লৈ অহা নাই হয় হয় তেওঁ ইয়াতে বিয়া কৰালে উকুলন ও পিস্তি যত্ন সেইকাৰণে হস্তত কৈছে উকুলন ও পিস্তি যত্ন কিন্তু তাৰ কুল নাই যোৰা নাই এতিয়া তুমি এই ৰত্নৰ নিচিনা উকুলন ও পিস্তি যত্ন এইবুলি কৈছে স্যার এই কথাটো কিন্তু স্যার আমার বস্তুটো অকমান আপুনি এইটো যিটো কথা কলে সেইটো আছে সকারাৎমকভাবে আমি গ্রহণ করব পাৰো অর্থাৎ তেওঁ সবতে তেওঁকে যিকোনো পৰিস্থিতি তেওঁকে মিলি যাব পাৰে গতিকে ইয়াত এটা মানে সহনশীল হোক সহনশীলতাই হোক বা এই সমিল মিলৰ মনোভাৱ কিন্তু তাৰ কিন্তু ইয়াৰ এটা নকারাৎমক দৃষ্টিভংগীয় মানুহে গ্রহণ করে মানুহবিলাকৰ কিছুমান গোড়ামীৰ কাৰণে হয় ধৰ এখন গাঁৱত এজন মতব্যৱৰ মানুহ আছে তেওঁৰ কথা মতে গাঁওখন চলিব লাগিব নহলে তেওঁলোকৰ ওপৰত অত্যাচাৰ চলাব এনেকুৱা বিলাক হৈ আছে গতিকে আমি মানৱীয় দৃষ্টিভংগীৰ পৰা কথা চাবলৈ সংস্কৃতিটো এটা মানৱীয় দৃষ্টিভংগী আছে বহুতে কৈছে এই ইমান বড়ো বা গাৰো কিন্তু তেওঁলোকৰ পৰা শিকিবলগীয়াও আমাৰ বহুত বস্তু আছে নহয় জানো মানুহ মাত্ৰেই তেওঁ সংস্কৃতি আছে তেওঁৰ নিজৰ কেইটা বোধ শক্তিৰ ফল বোধ শক্তিৰ জৰিয়তে তেওঁ বেলেগৰ ক্ষতি কেইটা ভাল কথাটো শিকাব পাৰি আমি যিটো সুবিধা পাইছো তেওঁলোকে সেইটো সুবিধা সেইটো পোৱা নাই আমি এইটো পঢ়াৰ কাৰণে যিটো সুবিধা পাইছো তেওঁলোকে পোৱা নাই নাপায় গতিকে সমাজে অলপমান সমাজ জীৱনে অলপ ভাবিব লাগিব সেইকাৰণে সুন্দৰ তেতিয়াহ'লে আমি সকলোৱে মানে সম্প্ৰীতিৰে ঐক্যৰে মৰম চেনেহেৰে জীয়াই থকা এটা অঞ্চলতহে সংস্কৃতি সুন্দৰ হয় সংস্কৃতি নিৰ্মাণ কৰে মানুহে মানুহবিলাকে যদি ভাল নহয় বেয়া চিত্ৰৰ হয় সংস্কৃতিও বেয়া হ'ব সংস্কৃতিটো এইটো মোৰ এইটো অসমীয়া সংস্কৃতি এই সংস্কৃতিটো মই ৰক্ষা কৰিব লাগে এইটো সকলোৰে এটা দৃষ্টি থাকিব লাগিব এটা ভাৱ থাকিব লাগিব আৰু শাস্ত্ৰীয় সংস্কৃতিও গৈ গৈ এই মানে লোক সংস্কৃতিৰ পৰা এই তালৈ কৰে মসৃণ কৰি কৰি চালি চালি কৰি তালৈ লৈ যায় তেনেকুৱা হয় এতিয়া আমাৰ সংস্কৃতি আধ্যাত্মিকতা কিবা নহয় কিবা প্ৰকাৰে চলি আছে কিন্তু আমি সৰ্বসাধাৰণে মোৰ নিচিনা মানুহেও ধৰ্ম আৰু আধ্যাত্মিকতাৰ ক্ষেত্ৰত পাৰ্থক্যটো উলিয়াব মোৰ কাৰণে টান হৈ পৰে অধিআত্মা অধিআত্মাটোক মই চিন্তা কৰোঁ কেনেকৈ মোৰ আত্মাতকৈ অধি ওপৰত যিটো গ্ৰেট চৌল সেইটোক আমি তুমি চিন্তা কৰিব লাগিব সেই চিন্তা কৰাটো সকলোৰে কাৰণে নহয় তেনে কাৰ্যৰ জৰিয়তে হ'ব যে তুমি আনক মৰম কৰা স্নেহ কৰা খাবলৈ নোপোৱা হ'লে একমুঠি তুমি দিয়া সেইটোৱে তোমাৰ অধিআত্মা চিন্তা মানৱ চিন্তাটোৱে তোমাৰ অধিআত্মা হ'ব এই মানুহে এইটো কৈছে আমি সবাৰ ওপৰে মানুহ চৈত্য তাহাৰ ওপৰে নেই নহয় জানো এই চন্দিৰাছে কৈছিল মানুহতকৈ আৰু ডাঙৰ একো নাই ঈশ্বৰটো আমাৰ এটা হেৰিহে মই এইটো বেলেগ ধৰণে কৈছো ঈশ্বৰটো এটা পজিটিভ বস্তু জানো গুৰুবিলাক আছে নহয় জানো আমাৰ যে শিক্ষা দীক্ষা দিয়ে এনেকুৱা ধৰ্মগুৰু শিক্ষাগুৰু সংস্কৃতি গুৰু বিষ্ণুৰাম মেধি বিষ্ণু বিষ্ণুৰাম বিষ্ণু প্ৰচাৰ ৰাভা আছিল
আপোনাৰ মানে সংস্কৃতিৰ গুৰু এতিয়া উৰিয়াত্মাটো কৰিব লাগিলে এই ঋষি মুনিবিলাক যে ঘৰ এৰি ত্যাগ কৰি এই বন হাবি বননিত গৈ অকলে যে তপস্যা কৰিছিল তাৰ মূল কাৰণটো আছিল অধিয়াত্মাক বিচাৰাটো কি কয় প্ৰভু ঘৰত থাকি কৰিব নোৱাৰে যিটো গৃহবাস ভাজ্যা ৰাখে দেখ জানা হলে মোৰ হ'ব তুমি গতিকে তোমাৰ কোনো কাম কৰিব নোৱাৰা এটা আমি ব্যৱহাৰিক জীৱন ব্যৱহাৰিক জীৱনৰ চিন্তা চৰ্চাতে আপুনি সময়টো অতিবাহিত কৰিব লাগিব প্ৰভু তুমি মোক আৰু মানে ৰাতিটো ভালদৰে কথাবা চোন বিপদ মংগল নহয় এইটো অধ্যাত্ম হৈ গল নহয় চিন্তা এই বস্তুটো ধৰ্মীয় চিন্তাৰ পৰা উদ্ভৱ হৈছে নে মানে একেবাৰে পুনচাতে এইটো আমি আধ্যাত্মিকতা বুলি ক'ব পাৰোঁ আমাৰ এইটো মানে মোৰ পিতাই কৰা শুনছো মানে কিবা টোপনি মাৰোঁতে কিবা এটা মন্ত্ৰ বোলে ছয়নে পদ্মা নাভি কিবা কিবি কৰে বা আয়ু মন্ত্ৰটো এইবিলাক কৰে তেনে কৈছে শোৱাৰ সময়তেই অন্যত নোৱাৰিলেও তুমি এই যে জিৰণি ল'বা শুবা তেতিয়াও মোৰ কথা চিন্তা কৰিবা সদায় তুমি মোক চিন্তা কৰিব নকৰিব আৰু তোমাৰ সময় নহ'ব পাৰে কিন্তু আজৰি লোৱাৰ সময়তো কৰিবা শয়নে পদ্মনাভি বুলি কোৱাৰ লগে লগে আৰু কিবা কিবি মন্ত্ৰ আছে মাতিব পাৰি তাৰ জৰিয়তে মানে এটা মূল বস্তুটো শুধি আত্মা আমাৰ দেহত কৰি এইটো কিবা এটা ডাঙৰ আমাৰ আত্মাতকৈ যদি কিবা এটা ডাঙৰ আছে এই কথাটো বিষয়ে চিন্তা কৰিব পাৰিবা তাৰ কাৰণে চেষ্টা লাগিব আমি এতিয়া এখেতে যিমান চেষ্টা কৰি শিকিছে বুজিছে আৰু এওঁলোকৰ নিচিনা বহুত পণ্ডিততো শিকা নাই অকৰা দীক্ষা কাৰণ বৰ্ণমালা অনুবৰ্তে মানে প্ৰয়োগাত্মমালা ব্যাকৰণৰ দুটামান শ্লোক মামগ্ৰস্ত কৰিছে একো নাজানে হয় অৱশ্যে এটা কথা অৱশ্যে হয় যে তেখেত দেৱ শৰ্মা ছাৰে যোনখিনি আমাক জ্ঞানগভীৰ কথা ক'লে এতিয়া ধৰি লওক আমি এতিয়া ধৰি লওক আমি আমাৰ অনুসন্ধিচ্ছা বহত আমি ধৰি লওক পূজাৰ ভাগ দিলোঁ তো আমি আমি মন্দিৰত গ'লো সেৱা কৰিলোঁ সেৱা কৰি যদি যিগৰাকী পুৰোহিতে আমাক পূজাৰ প্ৰসাদ দিছে বা আমাক নিৰ্মালী প্ৰদান কৰিছে তেখেতক সুধো যে দেউ আপুনি যে এই মন্ত্ৰটো যে গালে এই মন্ত্ৰটো যে আপুনি যে পাঠ কৰিলে মন্ত্ৰটোৰ গুঢ়াৰ্থটো কি তেওঁলোকে সামান্যভাৱে কথাটো কৈ থয় কিন্তু বস্তুটো তেওঁলোকে ব্যাখ্যাটো কৰিব নোৱাৰে এইটো কি তেওঁলোকৰ আধৰুৱা শিক্ষাৰ ফল নে তেওঁলোকে বস্তুটো সেই গভীৰলৈ যোৱা নাই নে তেওঁলোকে তেওঁলোকৰ এই যিটো আচলতে কথাটো কোৱাটো বৰ উচিত নহ'ব তথাপিতো ধৰি লওক বহুতে হয়তো মূৰত আঘাতো পাব পাৰে কিন্তু কথাটো হ'ল মানে এতিয়া ধৰি লওক আজিৰ নতুন চামে যে দেখিছোঁ যে তেওঁলোকে যেতিয়া যায় মন্দিৰে হওক মছজিদতে হওক বা চাৰ্চলৈ হওক তেওঁলোকে এটা আধ্যাত্মিক কিন্তু চেতনা এটা লৈয়ে যায় একদম তেওঁলোকে একদম আন্তৰিকতাৰে যায় আৰু গৈ ধৰি লওক পূজা ভাগ দিলে তেওঁলোকে সেৱা কৰিলে তাৰ যিটো মন্ত্ৰ মাতে আজিকালি ল'ৰা ছোৱালীবোৰ অনুসন্ধিচ্ছ তেওঁলোকে জানিব বিচাৰে কিন্তু এই পুৰোহিতগৰাকীয়ে হওক বা মৌলবীজনে হওক তেওঁ যদি সেই অনুসন্ধিচ্ছা যদি দূৰ কৰিব নোৱাৰে তেওঁ যদি ব্যাখ্যাটো কৰিব নোৱাৰে তেতিয়াহ'লে আমি সেইগৰাকী মৌলবীয়ে হওক বা আপোনাৰ ভকতেই হওক বা আমি পুৰোহিতে হওক সকলোৱে মানে পঢ়া শুনা যাৰ নাই যিবিলাকে অলপমান আধ্যাত্মিকতা কাক কয় আধ্যাত্মিক জীৱন কেনেকে চলাব লাগে এইবিলাকৰ কথা কোনো পঢ়া নাই তেওঁ এনেই বা পুহি থলে আজিকালি বহুতো পুহি ৰৈ আছে যে নাজানে বহুত কথা মই দুজন মই পিতা শ্ৰাদ্ধ কৰোঁ তেতিয়াই গণ্ডগোল লাগি যায় যে মই কওঁ এটা মানে এতিয়া মোৰ ভাল হেৰি হৈছিল আই কয় যে এই খুৰাই গৈছিল পাপা এটা নহয় তুমি আপত্তি নকৰিবা তুমি তাক মাতি আনিছা যেতিয়া আনিছা যেতিয়া সকলো মানুহে মন নিচিনাকে চিন্তা নকৰে মই এজেণ্ট মানুহ কাৰণে চিন্তা কৰিছো মন্দিৰত গৈছে কামাখ্যাতে এতিয়া যিমান মানুহৰ ভিৰ হয় নহয় জানো তাতে গৈ কিটো আধ্যাত্মিকতাটো হব এজনী বড়ো ছোৱালী এই ৰেলৱে চাকৰি কৰে তেওঁ বগলাত গৈছিলে তাই দেখি যে তেওঁ গৈছে তাই সেৱা কৈছে যে এজনে পাণ্ডাজনে ইফালে মদ খাইছে ইফালে ভাজা কিবা খাইছে এনেকে কৰি আছে গৈ থাকি দেখি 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 বৰ খং উঠিল উঠি গ'লে মইতো বগলাক ভক্তি কৰি আছিলোঁ ইমান দিনে আজি এই পুৰোহিতটোৰ যিটো অৱস্থা দেখিছোঁ এই দেখি আৰু বগলাৰ প্ৰতি মোৰ শ্ৰদ্ধা নোহোৱা হ'ল গতিকে মই শংকৰদেৱত শৰণ ল'লোঁ মানে ব্যভিচাৰটো কোনে কৰিলে পুৰোহিতটোৱে কৰিলে পুৰোহিতটোৱে কোনে লিডাৰ অফ দি তাতে মদ খাই আছে মদ নহ'লে বগলাৰ বুজা নহ'ব নেকি
ধৰ্মীয় কৃত্য আছে আৰু আমি যে কৈছো যে আধ্যাত্মিকতা তাত নাই, কিয় নাই? যেনে এতিয়া কথা হল অকণমান আগত আপুনি কলে যে পুৰোহিতজনে তাৰ এটা মন্ত্ৰত ঠিক প্ৰকৃত কি অৰ্থ, যেনে এটা হল আমাৰ পঞ্চমকাৰ আছে, এই মই কলিকতাত ছাত্ৰ থাকোঁতেই এজন ভদ্ৰলোকে মোৰ লগত একেলগে ভাত খাব বহিছে, বহি তেওঁ এটা হোমিঅপেথিকৰ বটলত তেওঁ মদ লৈ আহিছিল, আহি খোৱাৰ সময়ত তেওঁ দি ল'লে তাতে দি পেলাই খাব। মই সুধিলোঁ মই কি দিছে এটা, তেওঁ কৈছে যে এই নহয় আমাৰতো তান্ত্ৰিক কাৰণ চাৰাটো আমাৰ খেতে পাৰিলে নেকি, এই যে ভুল অৰ্থটো তেওঁ বুজি থাকিলে। কাৰণটো কি যে এখন মৎস্য, মৎস্য কি যে ইৰা পিংগলয়ৰ মধ্যে দৌ মৎস্যও চৰত সদা, ইৰা আৰু পিংগলা, ইৰা আৰু পিংগলাৰ মাজেৰে দুটা মাছ বিচৰণ কৰি আছে, এই দুটা মাছ কি শ্বাস আৰু প্ৰশ্বাস, তয়ো সংযমনাথ দেৱী চৈব মৎস্য চাধক, এই যিয়ে প্ৰাণায়ামৰ মাধ্যমেৰে এই শ্বাস আৰু প্ৰশ্বাসৰ গতিটো ৰোধ কৰি দিব পাৰিছে, কুম্ভক কৰিব পাৰিছে, তেওঁ হ'ল মৎস্য চাধক। আৰু যিজনে জীৱাখন অৱতাই লৈ গৈ আলজীৱাত লগাই তেওঁ এটা মুদ্ৰা কৰে, সেইটোৰ ফলত এই যিটো আমাৰ আছে গৌ মাংসং ভক্ষে নিত্যম, যে গৌ মাংসটো কি তাতে যে গৌ শব্দেই নদিতা জিভ্যা, গৌ শব্দই জিভ্যাক বুলি কয়, জিভা জিভাক বুজায়, আৰু সেই জিভ্যা যেতিয়া তালুনি সংযোগ তালুত লগাই আলজিভাত লগাই দিব, তেতিয়া তাৰ ফলত এটা মধু নিঃসৰিত হয়, আৰু সেইটো যেতিয়া পান কৰিব তেতিয়া তেওঁ দীৰ্ঘদিন ভক্তিয়াহত আপোন নহয়, দীৰ্ঘদিন বাচি থাকিব, সেইটো হ'ল মধ্য সাধক। এনেধৰণে তাৰ তন্ত্ৰ শাস্ত্ৰবোৰে এনেকে আমাৰ আক্ষৰিক অৰ্থবোৰত ব্যস্ত থাকে যদি নিকৃষ্ট হ'ব, গতিকে তাৰ অভ্যন্তৰ সেইটোৱে হ'ল আধ্যাত্মিকতা। পঞ্চমকাৰৰ অৰ্থটো এই যে আপোনাৰ যে মৎস্য মাংস মুদ্ৰা মৈথুন, এই গোটেইকেইটা মানে এটা গভীৰ অৰ্থ আছে, এইটো মানে কি ধৰি লওক তান্ত্ৰিক যিসকলে তান্ত্ৰিক সাধনা কৰে তেখেতসকলে তাৰমানে ইয়াৰ যিটো আক্ষৰিক অৰ্থ সাধনা তাতেই হব যিয়ে এই সমস্তবিলাক নিয়ন্ত্ৰণ কৰিব পাৰিব, এই নিয়ন্ত্ৰণ কৰিব, মৎস্য মাছ খোৱাটোৱে তেওঁ মৎস্য সাধক নহব, মাংস খোৱাটোৱে মাংস সাধক নহব, মুদ্ৰা মৈথুন ইত্যাদি ধৰণে যি সাধনাবিলাক আছে সেইবিলাক তন্ত্ৰত সুন্দৰভাৱে দিয়া আছে, সেইকাৰণে আমাৰ যিবিলাক পুৰোহিত এইটো আৰু পঢ়া শুনা নকৰে, গতিকে এইবিলাক পঢ়িব লাগিব, পঢ়ি নিজে উপলব্ধি কৰিব লাগিব। আমি তেনেকৈ এই সৌভাগ্যবশতঃ আমি বহুত ডাঙৰ ডাঙৰ পণ্ডিতৰ আমাৰ এৰিয়াবিলাক পঢ়িছোঁ, একোখন গ্ৰন্থ পঢ়ি থাকি এবাৰ নহয় দুবাৰ নহয় ছয় সাতবাৰলৈকে পঢ়িছোঁ, বুজা নাই, তাৰ পাছতহে অলপ অলপ বুজিবলৈ ধৰিছোঁ। এনেধৰণৰ কথাবিলাক বুজিবলৈ সমাজখনো তেনেকুৱা হয়, সমাজৰ যিবিলাক লিডাৰবিলাক যদি বেয়া হয়, আমাৰ ৰজা মন্ত্ৰী বা এম এল এ এইবিলাক যিমানে লগ ধৰিছে আগুৰি আছে, সেইবিলাকতো কোনো এটা পলিচি নাই, কোনো এটা হেৰি নাই, মানে তাৰ দ্বাৰা এই যে ব্ৰহ্ম কি পৰম ব্ৰহ্ম কি এইবিলাকৰ বিষয়ে চিন্তা কৰা নাই, টকাৰ বিষয়ে চিন্তা কৰিছে, সৰ্বসাধাৰণ মানুহ তাতে দৌৰিছে, নৰনাৰায়ণে কৈছিল বোলে তুমি এখন ব্যাকৰণ ৰচনা কৰা, তুমি এখন তুমি গংগা জলম বুলি এখন গ্ৰন্থ কৰা, তুমি অনন্ত কদন্দে কলে তুমি ভাগৱত ৰচনা কৰা, শংকৰদেৱে কলে তুমি অমুক কৰা, চৌকৰে ৰাখিছে, ৰাখি এটা কাম দিছে, সকলোকে খোৱা লোৱা কৰিছে, সেইকাৰণে সেইকাৰণে তেওঁৰ দিনৰ যিখন সংস্কৃতি
সেইকাৰণে কোচবিহাৰটো আমাৰ ভিতৰতে আছিল, কোচবিহাৰখন এৰি দিয়া হ'ল নহয় জানো। কিন্তু আজি যিখিনি হেৰিয়ে কৰিছে আমাৰ ৰণৰায়ণে যিখিনি সাহিত্য সৃষ্টি কৰিলে আৰু ইফালে ৰুদ্ৰ সৈন্যই যিখিনি কৰিলে তেওঁলোকৰ পৃষ্ঠপোষকতা যোনখিনি সাহিত্য সৃষ্টি এইখিনি মূল সাহিত্য হৈ আছে। যে ৰজা মহাৰজা সকলৰ দিনতে সাহিত্য চৰ্চা হৈছে, না না, এই ৰজা মহাৰজা ইত্যাদিবিলাকৰ দিনত যেনে যিমান বাৰ সাহিত্য আমাৰ ইয়ে হৈছে, যেনে জাহাংগীৰ সম্ৰাট, জাহাংগীৰৰ দিনত আমাৰ এজন তেওঁ ই অলংকাৰ হস্তৰ দ্বিতীয় পণ্ডিত তেওঁ ই কৰিছে, নামটো কি আছিল, জগন্নাথ, জগন্নাথ মিশ্ৰ, জগন্নাথ তেওঁ অলংকাৰ হস্ত তেওঁ ৰাখিছিল। তেনেকৈ বহুত সম্ৰাট যিবিলাক আছিল তেওঁলোকে পণ্ডিতবিলাকক ৰাখিছিল, সংগীতজ্ঞক ৰাখিছিল, শুদ্ধ সংগীত এই কৰিব। এই ধৰণৰ কথাবিলাক আছিল। আমাৰ যেনেকৈ আমাৰ এই নন্দৰণৰ কথা এটা কৈছে, তেওঁ ব্যাকৰণৰ নজন পণ্ডিত তেওঁ ৰাখিছিল, যে বিক্ৰমাদিত্যৰ যেনেকৈ ৰাজসভাত আছিল নৱৰত্ন, ঠিক তেনেকৈ আমাৰ নন্দৰণৰ দিনতে তেওঁ বিদগ্ধ পণ্ডিত ৰাখিছিল। যুদ্ধ কৰিছে, ৰাজ্য শাসন কৰিছে, ভাল শিক্ষা কৰিছে, সংস্কৃত পঢ়িব দিছে, বা কবি কবি ৰাখিছে, এইবিলাকো পঢ়াই আছো আমি। এতিয়া আমাৰ দৰঙৰ ৰজাটো হেৰি আছিলে, তেওঁলোকে দৈৱজ্ঞবিলাকক ৰাখি যুদ্ধ কৰিব লাগিলে কোন সময়ত যুদ্ধ কৰিব সেই সমস্ত দৰঙ ৰাজবংশ বুলি তাতে সেইখন তেওঁলোকে লিখিছিল, সূৰ্য কৰি লওঁ। আচ্ছা যিয়ে নহওক, এইবিলাক কথা হ'ল কি, আমাৰ এখেতেতো উল্লেখ কৰিছে বিবাহৰ যিটো আমাৰ যিটো ছোৱালীবিলাকৰ এই এই অলপ বয়সত বিলে বাল্য বিবাহ আছিল, কিছুমান কাৰণত আছিল। আজি যিখন সমাজ আমাৰ এতিয়া সম্প্ৰতি ভাৰতবৰ্ষৰ যিখন সমাজ, এনে এটা দিন নাই যিটো দিনত এটা ধৰ্ষণ হোৱা নাই, মাৰি পেলোৱা হোৱা নাই, হত্যা কৰা হোৱা নাই। আছে, কিন্তু এতিয়া এইটো ইমান তীব্ৰ হৈ দলবদ্ধভাৱে এতিয়া ইমান তীব্ৰতাৰ প্ৰতিকাৰ নোহোৱা হৈ আছে, যে ছোৱালীবিলাকৰ বিবাহৰ এনেকুৱা খেলি মেলি যেন নহয় তাৰ কাৰণে বিবাহৰ ব্যৱস্থা আছে। কিন্তু এটা 80 বছৰীয়া 60 বছৰীয়া 50 বছৰীয়া বৃদ্ধত্বাত বিয়া দিয়াৰ কথা নাই, যিটো আমাৰ বাংলা সাহিত্য শৰৎ চেটাৰ্জী এই লৈ তেওঁ উপন্যাসো আছে, দেই এই লগ্ন পেৰিয়ে গেল, লগ্ন পাৰ হৈ যাব, গতিকে বুঢ়া বুঢ়াই হ'লে মাতি আনি দিয়া, নহয়নে? তাৰপিছতে এইবিলাক আছিলে। কিন্তু ছোৱালী এনেকুৱা এজন বৃদ্ধত্বাতে বিয়া দিয়াৰ পাছত সেই বৃদ্ধ ঢুকাল, তেওঁ বিধৱা হল হয়, কিন্তু তেনেকুৱা বিধৱা ছোৱালীক বিয়া দিয়াৰ শাস্ত্ৰত উল্লেখ আছে, যিহেতু অক্ষত জোনী তাৰ বিয়া দিব পাৰে। আৰু তেনেকৈ কোনো এইবিলাক বহুত আছে, হেৰিত আছে দেৱৰেণ সুতোৎপত্তি, এই ধৰণৰ কিছুমান কথা আছে। এইটো আমাৰ মানুহবোৰে ছাৰ, এই আপুনি যিখিনি কথা উল্লেখ কৰিলে যে যিখিনি আছে সেই বিষয়ে কিন্তু মানুহখিনিয়ে বেছিভাগে মানুহে হয়তো জনা নাছিল, বা হয়তো জানিব জনাব খোজা নাছিল, জনা নাছিল নহয়, আৰু এতিয়া জনাবলৈ কিছুমান দৈয়েতেও মানুহে পিছতো জানি আহিল, এই পৰম্পৰা পুৰোহিতালি কৰি কৰি যিটো জানিল সেইটোকে বিশ্বাস কৰিল। মই অলপতে এজনে সুধিছে যে এনেকৈ তেওঁ ককায়েক মৰিছে, গতিকে তেওঁৰ অংগবোজ থাকিব ন নাথাকে, তেতিয়া মই কৈছোঁ তেওঁ নাথাকে। কোনোবা পুৰোহিতে সুধিছিল, পুৰোহিতে কৈছে যে এইটো 3 পক্ষ 45 দিন, মই কৈছোঁ নাথাকে, আমাৰ কামৰূপ স্মৃতিত কেৱল এই পিতৃ মাতৃৰ বাদে কোনো অসুচ নাথাকে। এই ধৰণৰ কথা হ'ল অধ্যয়ন কৰিব লাগিব, আমি অধ্যয়ন কৰিছোঁ কিছু, এনে কৈছোঁ সিদিনাখন নলবাৰী জিলা ব্ৰাহ্মণ সমাজৰ মিটিঙত মোক মাতিছে, মই তাত কৈছোঁ পুৰোহিতবিলাকৰ মাজত চিন্তা চৰ্চা হ'ব লাগিব, পণ্ডিতবিলাকৰ মাজত আলোচনা হ'ব লাগিব, মই কোৱা কথাটো যে শুদ্ধ সেইটো বোলে ভাবিব নালাগিব, আৰু অন্যই কোৱা কথাটো যুক্তিনিষ্ঠ বিচাৰ কৰিব লাগিব, তেতিয়াহে তাৰ উৎকৰ্ষতাটো ওলাই পৰিব। গতিকে ছাৰ, আমাৰ এইটো ছাৰ, এইটো আমাৰ যিটো মানে বসন্ত উৎসৱৰ লগত জড়িত যিখিনি আধ্যাত্মিক ধৰ্মীয় চিন্তা, ইয়াত হয়তো সাময়িকভাৱে ক'ৰবাত হয়তো হিন্দেৰি ঘটিছে, বা মানুহখিনি যিখিনি যেনেকে চিন্তা কৰে তাৰ পৰা হয়তো মানুহখিনি অকমান হয়তো প্ৰথভ্ৰষ্টই হওক বা দিশভ্ৰষ্টই হওক হৈছে, কিন্তু ছাৰ এই লাহে লাহে বস্তুটো আকৌ স্বস্থানত আকৌ প্ৰতিষ্ঠিত হোৱাৰ আশা দেখিছে। জনজাতীয় সমাজত, জনজাতীয় আও নগা, সিহঁতৰ মাজতে এইবিলাক পদ্ধতি আছিল, তাৰপিছতে এই এইটো কি কয় তাই তেওঁলোকৰ তাতে এইবিলাক আছিলে, লালুং, লালুং সম্প্ৰদায়, সোণোৱাল সম্প্ৰদায়, এইবিলাকতো আমি বিহু
আৰু আমাৰ যিটো সংস্কৃতি আৰ্য সংস্কৃতি এইবিলাকৰো প্ৰভাৱ তাত আছিল। আৰু সেইটো এখেতে কৈছে যে যিটো আমাৰ এইটো আমাৰ কামৰূপত বা নামনি এই অসমত নাছিল, নথকা কথা হ'ল কি নামনি অসমত আছিল। নামনি অসমৰ বিহু বা তাৰ কৃত্যটো এটা সুকীয়া, যেনেকে বিহুত আমি এই ধৰণৰ এই গৰু গা ধুই দিয়াৰ পৰা মালা ইত্যাদি দিয়া, জ্যেষ্ঠজনক নমস্কাৰ সেৱা কৰা ইত্যাদি কৰা, এইবিলাক পদ্ধতি আছিল য'ত বৈদিক সংস্কৃতিৰ প্ৰৱেশ ঘটা নাই। মন কৰিব, য'ত বৈদিক সংস্কৃতিৰ প্ৰৱেশ ঘটা নাছিল তাতেই এই বিহুৰ এই যিটো প্ৰভাৱটো বেছিকৈ পৰিছিল। যে যেনে আছে বিহু গীততে আছে, বিহু মাৰি থাকোঁতে পলুৱাই নিনিবা ভৰিব লাগিব ধন, এনে আছে। আমাৰ বহুত আগৰ ইয়ে আছে আহোম ৰহম ইত্যাদিবিলাকৰ মাজত, যে যেনেকৈ বিহু মাৰি থাকোঁতে তাকে পলাই লৈ আহিছিলে, সেনেকৈ সেইটো তাৰমানে য'ত আমাৰ ছোৱালী চোৱা আঙঠি পিন্ধোৱা আমাৰ এই অব্ৰাহ্মণবিলাকত গাখীৰ কল আনি ভাৰ আনা এই পদ্ধতিবিলাক য'ত নাছিল বা এই পদ্ধতি য'ত স্পৰ্শক ইয়ে কৰিব নাছিল, প্ৰভাৱ নাছিল তাত, সেই সংস্কৃতিটো বৈদিক সংস্কৃতিৰ প্ৰভাৱ বা আৰ্য সংস্কৃতিৰ প্ৰভাৱটো নাছিল তাত, এই ধৰণৰ কথা বাৰ্তাবিলাক চলিছিল। এটা কথা যিটো ভৰিব লাগিব ধন বুলি কথাটো আছে, সেইটো এটা সামাজিক এটা শৃংখলা, এটা সামাজিক শৃংখলা মানে লিখিত বিধান নাছিল যদিও অলিখিতভাৱে তেওঁলোকে সেইটো মানিছিল। গতিকে ছাৰ মানে আপুনি আৰ্য সমাজে হওক আৰ্যতৰ সমাজে হওক মৰণা মাৰা গৰুবিলাকক দেই প্ৰত্যেকক যদি এডাল ৰছীৰে বান্ধি দিয়া নাযায়, প্ৰত্যেকে যদি সুকীয়া সুকীয়াকে গতি কৰিব খোজে তেতিয়াহ'লে সেই মৰণা মৰা নহ'ব। গতিকে তাক পূৰ্ণজনে যেন নিজৰ ইচ্ছানুসাৰে গতি কৰিব নোৱাৰে, তাৰ যেনেকৈ সংলগ্ন ৰছীডাল অৰ্থাৎ পাঘাডালৰ প্ৰয়োজন হৈ পৰিছে, সমাজখনকো একত্ৰিত কৰি ৰাখিবৰ কাৰণে এটা নীতিৰ প্ৰয়োজন হৈছে। আৰু সেই নীতিটো সকলো সমাজত একদম একেবাৰে এই যিবিলাক সমাজ আছে সেই সমাজবিলাকতো এই নীতি এটা নহয় কিবা নীতি আছে, তাৰ মাজতে চলিব। নীতি নোহোৱাকৈ কোনো সমাজ চলিব নোৱাৰে। উদযাপিত হয় আচাৰ আচৰণ বসন্ত উৎসৱৰ লগত জড়িত, সেই তাত যিখিনি তেওঁলোকে যিখিনি আমি যাক আমি ধৰ্মীয় ধৰ্মীয় কৃত্য বুলি কওঁ, সেইখিনি আপুনি পোনে পোনে অকল ধৰ্মীয় কৃত্য ধৰ্মীয় চিন্তাৰ লগতে জড়িত নে তাত অলপ আধ্যাত্মিকতাৰ আধ্যাত্মিকতাটো এতিয়া কথা হ'ল আমাৰ ইয়াত আগে পূজা দুৰ্গা পূজাই দুৰ্গা পূজা কপাল দুখন এখন হৈছিল, এতিয়া গুৱাহাটীত 500 ওপৰ দুৰ্গা পূজা হয়। এই পূজাবিলাকত আধ্যাত্মিকতা নাই বুলি ক'ব পাৰি। ক'ৰবাত এনেকুৱা এটা এৰিয়া কৰি বিকৃত কিছুমান কৰিছে, যেনেকে দেৱীক মানে এটা বিকৃত পোচাকো পিন্ধাই দিয়া হৈছে, ক'ৰবাত বা এডাল শৰ আহি থাকিল মহিষা গৰু লৈকে গ'ল, এনেধৰণৰ কিছুমান মানে এয়া কৰিব ধৰিলে মানুহক এটা মানে পদ্ধতিটো নাই। গতিকে এইটো ধৰ্মীয় এটা অনুষ্ঠান হিচাপে ধৰ্মীয় কৃত্য হিচাপে মানে কৰিছে কৰি আছে, কিন্তু সি সম্পূৰ্ণভাৱে আধ্যাত্মিকতালৈ লক্ষ্য কৰা নাই আৰু তালৈ গতি কৰা নাই। তাৰ সেইটোৱে তেওঁলোকৰ মানে যিবিলাক কৰ্ম এই কৰ্মই তালৈ গতি কৰা নাই। এতিয়া আমাৰ জনজাতিসকলৰ সেই কৰ্মবিলাকতো তেওঁলোকে যিটো কৰিছে তাতে যে আধ্যাত্মিকতা নাই এই কথাটো নহয়, তেওঁলোকে কৰিছে আৰু কৰি সেইটো যদি বিকৃত নকৰাকৈ ক্ৰমশঃ সেইটোক এটা তাৰ ক্ৰমোন্নতি সাধনৰ কাৰণে তেওঁলোকে মনোনিৱেশ কৰে বা তাতে মন দিছে, তেতিয়া আধ্যাত্মিকতাৰ উদয় হ'ব, আধ্যাত্মিকতা গঢ় ল'ব। শ্ৰদ্ধেয় দৰ্শক শ্ৰোতাসকল, ইমান পৰে আমি বসন্ত উৎসৱৰ লগত জড়িত আধ্যাত্মিকতা আৰু ধৰ্মীয় চিন্তা এই শীৰ্ষক আলোচনাটি কৰিলোঁ। আজিলৈ আমাৰ অনুষ্ঠান ইয়াতে সামৰিছোঁ। নমস্কাৰ।